শাসকীয় পক্ষৰ ওপৰত খং উপাধ্যক্ষ নোমল মমিনৰ পাৰ্লিয়ামেণ্টৰী সিষ্টেমত চেয়াৰক চেলেঞ্জ কৰাটো উচিত নহয়। অধ্যক্ষৰ আসনক প্ৰশ্ন নকৰিবলৈ আহ্বান বিধায়ক অনৰেবল বোৰ্ড দা সিষ্টেম ইজ দিয়াৰ স্পীকাৰ ছাৰ না কুৱেশ্যন নকৰিবচোন এইটো চেয়াৰক নাজানাকে মই চকীটোত বহি থকা নাই। সদনৰ মজিয়াত শৰৎকালীন অধিৱেশনৰ অন্তিম দিনা বিধায়কৰ আচৰণত অতিষ্ঠ হ'ল উপাধ্যক্ষ নোমল মমিন। টাকুৰীয়া সময়ৰ জাননীৰ প্ৰশ্নৰ সময়ত মন্ত্ৰী কেশৱ মহন্তই আৰু শাসকীয় পক্ষৰ দুই এজন বিধায়কে প্ৰশ্ন কৰিছিল, এতিয়া কি চলি আছে? আপুনি আসনৰ পৰা ক্লিয়াৰ কৰিব লাগে, হাউচ কি চলি আছে এতিয়া, হাউচৰ কি প্ৰচিডিং গৈ আছে এইটো কওক, তাৰ পিছত আমি আগবাঢ়িম। টাকুৰীয়া প্ৰশ্ন, টাকুৰীয়া প্ৰশ্ন, মাননীয় উপাধ্যক্ষ মহোদয়, টাকুৰীয়া সময় প্ৰশ্ন। এই প্ৰশ্নত এক প্ৰকাৰৰ খঙেই উঠিল উপাধ্যক্ষ নোমল মমিনৰ। তেওঁ বিধায়কক উদ্দেশ্য কৰি ক'লে, অধ্যক্ষৰ আসনক চেলেঞ্জ নকৰিব। মই নিজেই আৰম্ভ কৰিছোঁ শ্বৰ্ট কুৱেশ্যন টাইম, এইটো কোৱাৰ পিছতো চেয়াৰক চেলেঞ্জ কৰাটো উচিত নহয়। কেৱল ইমানেই নহয়, বিধানসভালৈ অহাৰ পূৰ্বে ৰুল বুক পঢ়ি আহিবলৈ পৰামৰ্শ দিলে বিধায়কসকলক। আৰু এটা মাননীয় সদস্যসকলৰ জ্ঞাতাৰ্থে মই কৈছোঁ, এইটো ৰুলিং আহে অপজিশ্যনে হওক, অকণমান ৰুলটো পঢ়িব, নপঢ়াকৈ চেয়াৰক চেলেঞ্জ নকৰিব, কাৰণ আমিও বহুত কষ্ট কৰিবলগীয়া হয় হাউচটো চলাবলৈ কাৰণে। হালা কৰি দিয়াটো খুব ইজি, হাউচটো কণ্ট্ৰল কৰা কিমান কষ্ট আপোনালোকে নিজে বুজিব লাগে। এইটো ৰুলছ অফ প্ৰচিডিঅৰ এণ্ড কণ্ডাক্ট অফ বিজনেছ ইন আছাম লেজিছলেটিভ এছেম্বলি। অধ্যক্ষই লগতে পঢ়ি শুনালে ৰুল বুক। আৰু এটা মাননীয় সদস্যসকলৰ জ্ঞাতাৰ্থে মই কৈছোঁ, এইটো ৰুলিং আহে অপজিশ্যনে হওক, অকণমান ৰুলটো পঢ়িব, নপঢ়াকৈ চেয়াৰক চেলেঞ্জ নকৰিব, কাৰণ আমিও বহুত কষ্ট কৰিবলগীয়া হয় হাউচটো চলাবলৈ কাৰণে। হালা কৰি দিয়াটো খুব ইজি, হাউচটো কণ্ট্ৰল কৰা কিমান কষ্ট আপোনালোকে নিজে বুজিব লাগে। এইটো ৰুলছ অফ প্ৰচিডিঅৰ এণ্ড কণ্ডাক্ট অফ বিজনেছ ইন আছাম লেজিছলেটিভ এছেম্বলি। গোটেই বিষয়টোক লৈ উপাধ্যক্ষ নোমল মমিনে প্রকাশ কৰিলে দুখ। I feel very sorry. ইয়াৰ লগতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী পীযুষ হাজৰিকাই ক'লে, বিৰোধীয়ে অধ্যক্ষক চেলেঞ্জ কৰিয়েই থাকে। নিজৰ পক্ষ ৰাখিলে মন্ত্ৰী কেশৱ মহন্তয়ো। শ্বৰ্ট নটিছ কুৱেশ্যন মানে কুৱেশ্যন আমাৰ শেষ হোৱাৰ মাজত কেনেকে পইণ্ট অফ অৰ্ডাৰৰ নামত ইয়াত বিস্তৃত আলোচনা হৈ আছে? হাউচখন কি অৰ্ডাৰত আছে? কুৱেশ্যন আমাৰ শেষ নহওঁতে, কুৱেশ্যন আমাৰ কমপ্লিট নহওঁতে কেনেকে হাউচত মানে বিস্তৃতভাৱে পইণ্ট অফ অৰ্ডাৰৰ নামত এটা ডাঙৰ আলোচনা হৈ আছে? মই সেইকাৰণে ব্যুরো রিপোর্ট DY 365।